যে কৰি লৈছিল মুলাখিনি আপোনালোক খেদিনাখনি দেখাইছিল মুলাখিনি এটা সকছন সুন্দরকৈ মুলাখিনি হুকাই একেবাৰে খৰখৰিয়া হৈ গৈছে এখিনি মুলাখিনি ইয়াতে মই আদাখিনিও দি দিছিল এখিনি কলা কলা যিখিনি দেখিব পাইছে এখিনি আদা হয় ইয়াতে আদা দিছিল আদা আৰু মুলাটো এনেকৈ ধুনিয়াকৈ হুকাই গল আৰু মই হুকাই লৈছিল এখিনি ৰসুন ৰসুন এনেকৈ মই ধুনিয়াকৈ কাটি গলে হুকাই লৈছিল খৰখৰিয়া হৈ গৈছে সম্পূৰ্ণ এত মই ৰসুনখিনি দিম আৰু দিম অলপমান মই কৰি লৈছিলোঁ টেঙামৰা এইখিনি টেঙামৰা এনেকৈ টেঙামৰা গৈছে ধুনীয়াকৈ মই এইখিনি শুকুৱাই লৈছিলোঁ টেঙামৰা ৰচুন আৰু মোৰ মূলাখিনি ৰেডি হৈ গৈছে আৰু এইখিনি মই সৰিয়হ বগা সৰিয়হ দুচামুচ আৰু এক চামুচ ক'লা সৰিয়হ একেলগে ধুনীয়াকৈ ধুই পেলাই ৰাখিছিলোঁ এইখিনি এতিয়া মচলাখিনি কি কি দিওঁ মচলাখিনি ৰেডি কৰি লওঁ বলকচোন এইখিনি মই এক চামুচতকৈ অকণমান বেছি দিছোঁ ক'লা জিৰা তাৰপাছতে দিম ইয়াতে মই দিম এইখিনি দিছোঁ গোটা জিৰা আৰু মই ইয়াত দিম অকণমান পাঁচফোৰণ অকণমান পাঁচফোৰণ দিম এইখিনি পাঁচফোৰণ আৰু ইয়াৰ লগতে এইখিনি মই সৰিয়হ শুকুৱাই ৰাখিছিলোঁ এইখিনি ধুনীয়াকৈ মই ইয়াত এড কৰি দিম আৰু এতিয়া এইখিনি মই অলপমান ধুনীয়াকৈ গৰম কৰি ল'ম চলা ভজা হৈ গ'ল এতিয়া মই এইখিনি ধুনীয়াকৈ পিচি ল'ম একেবাৰে পিচি নিদিওঁ অলপ গোটা হোৱাকৈ পিচি ল'ম আৰু এইখিনি মই ধুনীয়াকৈ এনেকৈ এটা গামলাত ভৰাই লৈছোঁ আৰু ইয়াতে এতিয়া মই যিখিনি দিবলগীয়া মচলাখিনি ইয়াতে এড কৰিম এতিয়া মই এইখিনি আধা পিচা কৰি লোৱা মচলাখিনি ঢালি দিছোঁ আৰু মই ইয়াত দিম অলপমান ৰঙৰ গুড়া এইটো ৰেড চিলি কাশ্মীৰী ৰেড চিলি দিছোঁ আৰু মই ইয়াতে দি দিম এইখিনি ধুনীয়াকৈ এতিয়া এনেকৈ অলপমান সময় মিক্স কৰি ল'ম যাতে বস্তুখিনি ধুনীয়াকৈ মিক্স হৈ যায় লগত ধুনীয়াকৈ মিক্স হৈ যায় সেই ধুনীয়াকৈ অলপমান মিক্স কৰি লৈছোঁ আৰু মই এতিয়া ইয়াতে দিম নিমখ দিম জোখ অনুসৰি যিমানটো লাগে সিমানটো অনুসৰি ইমানখিনি মই ইয়াতে নিমখ এড কৰি দিছোঁ আৰু ইয়াতে মই দিম এতিয়া অলপমান হালধি দিম হালধি গুড়া নিমখ হালধিটো আচলতে শুকোৱাৰ আগতো দিব পাৰি মই আগতে দিবলৈ পাহৰিলোঁ কেঁচাতে সেয়েহে মই এতিয়া ইয়াতে দি দিম একো নহয় একো গোন্ধ নোলায় ভালেই হ'ব আগতেও বনাইছোঁ ভালেই হয় আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ আকৌ নিমখ হালধিখিনি মিক্স হৈ যোৱাকৈ ধুনীয়াকৈ হাতেৰে মিলাই লৈছোঁ আৰু মই ইয়াত দিম অলপমান জলকীয়া শুকুৱাই ৰখা জলকীয়া আচাৰ কৰি থোৱা আছিলে সেইখিনি মই ইয়াত জলকীয়া দি দিছোঁ মই কেঁচা জলকীয়া ব্যৱহাৰ কৰা নাই যিহেতু কেঁচা বস্তু ইয়াত একো দিয়া নাই কেঁচা বস্তুটো দিলে হয়তো আচাৰটো বেয়া হৈ যাব পাৰে সেয়েহে মই গোটেইখিনি শুকান বস্তুৱে ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি এতিয়া মই গৰম কৰি ল'ম তেল কেৰাহী পাতি দিছোঁ তেলখিনি গৰম কৰি ল'ম তেলখিনি গৰম কৰি ধুনীয়াকৈ আচাৰখিনি মিলাই দিম বেছি উতলাই উতলাই তেলখিনি দিব নালাগে অলপমান চেঁচা হ'বলৈ দিব লাগে মই অকণমান মিলাই চাইছোঁ তেলখিনি বেছিকৈ গৰমে হৈ আছে সেয়েহে মই অকণমান এনেকৈ সানি ৰাখি পেলাই আৰু ঠাণ্ডা হোৱাৰ পাছত মই গোটেইখিনি ধুনীয়াকৈ মিলাই আপোনালোকক দেখাম এইখিনি মই অলপমান সানি চাইছোঁ আৰু ধুনীয়াকৈ আপোনালোকক মিলাই পেলাই পিছত মই ভৰাই দেখাম চাওকচোন অলপমান তেল এনেকৈ সানি মই মিলাই ল'লোঁ আৰু এতিয়া গোটেইখিনি তেল চেঁচা হৈ গৈছে ধুনীয়াকৈ মই এতিয়া বটলত ভৰাই আচাৰখিনি এইটো বৈয়ামত ভৰাম ভৰাই তেলখিনি ধুনীয়াকৈ দি ডুব যোৱাকৈ ৰাখি দিম এতিয়া মই এইখিনি এনেকৈ বৈয়ামত ভৰাই দিছোঁ ভৰাই ধুনীয়াকৈ তেলখিনি ডুব যোৱাকৈ দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে এনেদৰে বনাই খাই চাব পাৰে খাবলৈ খুব ধুনীয়া হয় আৰু বহুত দিন সাঁচি ৰাখিব পাৰি বেয়া হৈ নাযায় দুই বছৰ এক বছৰ থৈ দিব পৰা যায় ইয়াত কোনো ধৰণৰ মই ভিনেগাৰ ব্যৱহাৰ কৰা নাই অকল তেলতে ধুনীয়াকৈ ৰাখিছোঁ আশা ৰাখিছোঁ আপোনালোকে ভাল পালে